কৃষকসকলৰ কাৰণে আহি গৈছে এখন নতুন আপডেট। এখন আপডেটটো দিয়া হৈছে ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ আসাম। চাব কি কোৱা হৈছে, ৱৰ্ড প্ৰচেছটো আপোনালোকে চাই থাকক। আপোনালোকে যদিহে পি এম কিষাণৰ তৰফৰ পৰা টকাটো পাই আছে, তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ এইখন কামটো সকলোৰে কৰিব লাগিব। প্ৰথমতে বলক ইয়াতে কি কৈছে আপোনালোকে চাওক, তাৰপিছত আপোনালোকে কি কি কৰিব লাগিব আৰু ক'ত কি কৰিব লাগিব ৱৰ্ড প্ৰচেছটো দেখাই দিম। প্ৰথমে চাব ইয়াতে মন কৰিব, এই গুৱাহাটী ৰাজ্যৰ প্ৰতিখন জিলাৰ অন্তৰ্গত পি এম কিষাণ আঁচনিৰ যোগ্য হিতাধিকাৰীৰ বাবে প্ৰযোজ্য। তলতে চাব যেতিয়া স্কুল ডাউন কৰিব দেখুৱাব ইয়াতে পি এম কিষাণ আঁচনিৰ নথি সম্পৰ্কীয় কোনো অসুবিধাৰ সন্মুখীন হ'লে তলত উল্লেখ কৰা পি এম কিষাণ টোল ফ্ৰী নম্বৰত যোগাযোগ কৰক। আপোনালোকে কিন্তু এইখন বুজি পালে এতিয়া বলক যিখন নতুনকৈ নটিফিকেশ্যন আহিছে সেইখন কি চাব। ইয়াতে কোৱা হৈছে পি এম কিষাণ সংক্ৰান্তত গুৱাহাটী। এতিয়া আপুনি তলতে স্কুল ডাউন কৰিলে দেখুৱাব ইয়াতে অল নটিফিকেশ্যনটো আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব। চাব এইখন কিন্তু ফেচবুকৰ মাধ্যমত শ্বেয়াৰ কৰা হৈছে আৰু যিখন শ্বেয়াৰ কৰিছে ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰ অফিচৰ পৰা। ইয়াতে কি কোৱা হৈছে প্ৰথমতে অসম চাই লওক। ইয়াৰ দ্বাৰা যোৰহাট জিলাৰ সকলো কৃষকক জনোৱা হয় যে পি এম কিষাণ আঁচনিৰ অধীনত যিসকল কৃষক ধন লাভ কৰিছিল কিন্তু এতিয়া আধাৰ কাৰ্ড সংযোগ কৰি ই কে ৱাই চি কৰা নাই, লগতে মাটিৰ জমাবন্দী দাখিল কৰা নাই, সেইসকল হিতাধিকাৰীয়ে পৰৱৰ্তী পৰ্যায়ত পি এম কিষাণ আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হ'ব। ইয়াতে কোৱা হৈছে যদিহে আপুনি এতিয়ালৈকে পি এম কিষাণৰ লগত আধাৰ নম্বৰটো লিংক কৰা নাই আৰু তাৰ লগতে আপোনালোকৰ ই কে ৱাই চিটো কৰা নাই আৰু তাৰ লগতে আপোনালোকৰ যদিহে জমাবন্দী কপিখন আপোনালোকে এগ্ৰিকালচাৰ অফিচত জমা দিয়া নাই, তেনে ক্ষেত্ৰত কি কৈছে আহক আমি চাই লওঁ। সেইসকল হিতাধিকাৰীয়ে পৰৱৰ্তী পৰ্যায়ত পি এম কিষাণ আঁচনিৰ সুবিধাৰ পৰা বঞ্চিত হ'ব। ইয়াতে কিন্তু কোৱা হৈছে সেইসকল পি এম কিষাণে অথবা সেইসকল হিতাধিকাৰীয়ে টকাটো নাপাব অথবা বঞ্চিত হৈ যাব। সেয়েহে সকলো যোগ্য হিতাধিকাৰীক বিলম্ব নকৰি সংশ্লিষ্ট কৃষি উন্নয়ন বিষয়ৰ যোগেদি জিলা কৃষি বিষয়ৰ কাৰ্যালয়ত জমা দিবলৈ জনোৱা হ'ল। আপোনালোকৰ কিন্তু এইখিনি ডকুমেণ্ট জমা দিব লাগিব, এইখিনি কিন্তু আপোনালোকৰ এগ্ৰিকালচাৰ অফিচত গৈ জমা দিব অথবা আপোনালোকৰ কৃষি বিভাগত গৈ জমা দিব। তাৰপিছত চাব ইয়াত কি কোৱা হৈছে, লগতে যিসকল যোগ্য কৃষকে এতিয়াও এই আঁচনিৰ পঞ্জীয়ন কৰা নাই সেইসকল কৃষকে এক নং আবেদন পত্ৰ পূৰণ কৰি সংশ্লিষ্টসকলে পদক্ষেপ স্বাক্ষৰ লৈ আধাৰ কাৰ্ড, বেংক পাছবুক, ফটোকপি, মাটিৰ জমাবন্দী, কৃষি উন্নয়ন বিষয়ৰ জৰিয়তে জমা দিবলৈ জনোৱা হ'ল। আৰু যিসকল কৃষকে যোগ্য পাত্ৰ অথবা আপোনালোকৰ যিখন পি এম কিষাণ টকাটো পাই আছে, যদি আপোনালোকৰ এখন যোগ্য পাত্ৰ আছে আপোনালোকৰ গাঁৱত, তেনে ক্ষেত্ৰত যদিহে আপুনিও হয় তেনে ক্ষেত্ৰত কিন্তু আপুনি নতুনকৈ এতিয়া পি এম কিষাণৰ তাতে নাম অন্তৰ্ভুক্ত কৰিব পাৰিব। আৰু তাৰ কাৰণে কি কি ডকুমেণ্টছ লাগিব অলৰেডি কিন্তু ইয়াতে আপোনালোকে চালাই। এতিয়া বলক তলতে স্কুল ডাউন কৰিলে দেখুৱাব ইয়াতে যিসকল হিতাধিকাৰী মেধি মাটি নাই সেইসকল কৃষকে একচনীয়া বা তুজুবাহীৰ অথবা চিলিং অতিৰিক্ত মাটিত খেতি কৰি আছে, সেইসকলক চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ পৰা তেখেতসকলৰ মাটি পট্টানং আৰু দাগনং গাঁৱৰ নাম ইত্যাদি সবিশেষ লৈ আবেদন পত্ৰৰ লগত গাঁঠি দিব জনোৱা হ'ল। ইয়াতে কোৱা হৈছে আপুনি যিখিনি মাটিত শস্য কৰি আছে সেইখিনি মাটিত যদিহে আপোনালোকৰ নামত নাথাকে, তেনে ক্ষেত্ৰত আপোনালোকে যোনজন ব্যক্তিৰ মাটিত আপোনালোকে শস্য উৎপাদন কৰি খাই আছে, আপোনালোকে সেইজন ব্যক্তিৰ পৰা মাটিৰ পট্টা নম্বৰ আৰু দাগ নম্বৰ লৈ নাম ইত্যাদি লৈ কিন্তু আপোনালোকে নথিসমূহ গাঁঠি দিব লাগিব। তাৰপিছত চাব ইয়াতে কি কোৱা হৈছে, যাৱতীয় কামখিনিৰ সময়তে নিয়াৰিকৈ কৰিবলৈ গাঁও পঞ্চায়তৰ সভাপতি আৰু সচিবালয়সকলে নিজ নিজ পঞ্চায়তত সদস্যসকলৰ তেখেতে কৃষক উন্নয়ন বিষয়ৰ লগত এই বিষয়ত যোগাযোগ কৰিবলৈ এই জাননীৰ জৰিয়তে জনোৱা হ'ল। ডিয়াৰ ভিউয়াৰ্ছ, আশা কৰিলোঁ আপোনালোকে এইখন ভিডিঅ'ৰ মাধ্যমত অল প্ৰচেছটো জানিবলৈ পালে। আপোনালোকে যদি নতুনকৈ যদিহে এপ্লাই কৰিবলৈ যায় তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ এক নম্বৰ পত্ৰটো ফিল কৰিব লাগিব অথবা এক নম্বৰ যিটো ফৰ্ম সেইখন কিন্তু ফিল কৰিব লাগিব। আৰু আপোনালোকে এক নম্বৰ ফৰ্মটো ক'ত পাব, যদি আপোনাৰ ভিডিঅ'টো লাগে আপোনালোকে কমেণ্টত জনাই দিব, আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই দিয়া হ'ব আপোনালোকে কেনেকৈ এক নম্বৰ ফৰ্মটো ফিল কৰিব আৰু ফৰ্মটো ক'ত পাব, ওৱাৰ প্ৰচেছটো আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই দিয়া হ'ব। দিয়াৰ বাবে যদি আপোনালোকে এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনে ক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ এটা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে মোৰ এই চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। চ' থেংক ইউ ফৰ ৱাচিং মাই